হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ এবিধ ফুলৰ বিষয়ে। আৰু এই ফুলবিধক আমি বনৰীয়া ফুল বুলি ক'ব পাৰোঁ, কাৰণ যিহেতু ই হাবিয়ে বননিয়ে ফুলি থাকে, কিন্তু আমি ঘৰতো আনি লগাব পাৰোঁ। টাবত লগালেও এই ফুলবিধ ধুনীয়াকৈ ফুলে। আৰু এই ফুলবিধৰ নাম ৱাইল্ড স্পাইডাৰ লিলি বুলি কয়। আমাৰ লোকেল ভাষাত ইয়াক দেও নহৰু বুলি কয়, মানে দেও লগা নহৰু। এই ফুলবিধ ৰাতি ফুলে, সন্ধিয়া ফুলিবলৈ আৰম্ভ কৰে আৰু গোটেই ৰাতিটো এনেকৈ ফুলি থাকে। তাৰপিছত পিছদিনা ৰাতিপুৱাও ফুলি থাকে। তাৰ সন্ধিয়াৰ পৰা অলপ মৰহিবলৈ আৰম্ভ কৰে, নেক্সট ডে মৰহি যায়। ইয়াৰ ফুলবিলাক ফুলিবলৈ বাল্বৰ পৰা এডাল ষ্টিক ওলায় আৰু সেই ষ্টিকডালত ফুলৰ মানে যিবিলাক কলি সেইবিলাক হয়, তাৰ পৰা ফুলটো ফুলে আৰু বহুত ফুলে। যিবিলাক আমি মানে হাবি বননিয়ে দেখোঁ বহুত ফুলে এনেকৈ। ইয়াৰে দুডাল ষ্টিক আছে, কিছুমান বাল্বত এডাল ষ্টিক বা কিছুমানত দুডাল ষ্টিক ওলায় আৰু সেই তেনেকৈ ফুলি থাকে। দেখিবলৈ বহুত ধুনীয়া হয়, কিন্তু ফুলবিধৰ গন্ধ নাই, অকল এনেকৈ ফুলি থাকে, ইয়াৰ গন্ধ নাই। এই ফুলবিধ আমি যেতিয়া ঘৰত আনি ৰুওঁ তেতিয়া আমি দুই প্ৰকাৰে ৰুব পাৰোঁ। ইয়াৰ মানে এই ফুলবিধ গুটিৰ পৰাও হয় আৰু বাল্বৰ পৰাও হয়। বাল্বটো আমাৰ যিবিলাক এমৰেলিছ লিলি আছে সেই একে বাল্ব হয়, অকল বগা। আৰু গুটিৰ পৰা হয়। ইয়াৰ ফলবিলাক এনেকুৱা হয়, ইয়াৰ ফলৰ ভিতৰত বহুত গুটি থাকে, মানে 2-3টা গুটি থাকে আৰু পৰি এইবিলাক মানে যেতিয়া পুৰঠ হ'ব সেইবিলাক সিঁচৰতি হৈ যায়, তেনেকৈ আৰু হয়। এয়া চাওক, বহুতকেইটা গুটি। এয়া গুটিবিলাকত মানে পোকে ধৰিলে, জাতীয় পোক, এনেকুৱা চাওকচোন, এনেকুৱা পোকে ধৰিছে। এই পোকবিধৰ এই মানে ফুলবিধৰ গুটিটো বহুত মানে ভাল পায় খাবলৈ, সেইকাৰণে প্ৰায়ে হয়, মানে ক'লা ক'লা এনেকুৱা সেই খাই দিয়ে। আৰু যিহেতু বনত হয় বহুতবিলাক গুটি থাকে, সেইকাৰণে এডাল হ'লে ই চাৰিওফালে হৈ যায়। আজি মই আপোনালোকক বনত কেনেকৈ হয় বা হাবিত কেনেকৈ হয় সেইখিনি দেখুৱালোঁ। আৰু মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম যে টাবত কেনেকৈ আমি এই ফুলবিধ লগাব পাৰোঁ। সেইখিনি মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম। আৰু আজিৰ ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা পালে। নেক্সট ভিডিঅ'লৈকে বাই।